প্রেম সমৃদ্ধি, মৃত্যু রহস্য ঋণ জিত, তেওঁলোকৰ বুকুৰ ঘা আৰু কাঁইট সোমাই থকা আঙুলি প্ৰকাৰ, আবেলিৰ কাষেদি অকলশৰে উৰি যোৱা শ্ৰদ্ধ। আধুনিক অসমীয়া কবিতাৰ ইতিহাসত স্বদৌজনলৈ শ্ৰদ্ধা জ্ঞাপন কৰিলোঁ। ইয়াত কিতাপখনত মোৰ এটা ইতিমধ্যে নোট আছে, গতিকে সেই নোটটো মই ৰিপিট নকৰোঁ। সেইটো ক'ৰবাত ৰৈ আছোঁ নেকি নে গৈ আছোঁ? আকাশ পাতাল আন্ধাৰ। বীৰেন্দ্ৰনাথ ঠাকুৰীয়া আৰু বিনোদ কুমাৰ গগৈৰ দ্বাৰা এখন হলীয় মনোজ গোস্বামী নামৰ সংসাৰ জনোৱা হৈছে। বীৰেন্দ্ৰনাথ ঠাকুৰীয়া আৰু বিনোদ কুমাৰ গগৈৰ দ্বাৰা প্ৰৱৰ্তিত সংকলনখন এয়া উন্মোচন কৰা হৈছে। গধূলিৰ পোহৰ হিচাপে ছাৰৰ জন্মদিনটো উদযাপিত কৰিবলৈ আমাৰ কাৰণে ঠিক ৰাতি 12টালৈ 4 মিনিট থাকোঁতে পকা অমংসাৰ দৰে আকাশ কমজলি উঠা। এই যিটো বৃহৎ প্ৰচেষ্টা অনুবাদৰ যিটো কাম হাতত ল'লে নৰেন্দ্ৰনাথ ঠাকুৰীয়া আৰু বিনোদ কুমাৰ গগৈ, তেখেতসকলকহে ধন্যবাদ জনোৱা উচিত। আমি দেউতাৰ উপজা দিনটোত কবিতা গধূলিৰ পোহৰ বুলি এটা অনুষ্ঠানৰ কথা ভাবিছোঁ পৰিয়ালৰ পৰা, আৰু আমাক কিছু শুভাকাংক্ষীয়ে লগ দিছে, নতুন প্ৰজন্মই লগ দিছে। আমাৰ গোটেই ব্যৱস্থাটো এনেকুৱা ধৰণৰ, দেউতা প্ৰথমটো ভাষা, কিতাপ, কবিতা আৰু ৰং তুলিকা, এই আটাইকেইটা বস্তু সন্মিলিত কৰি আমি বছৰেকৰ আজিৰ দিনটোত বিশেষকৈ কিছু কাম কৰি যোৱাৰ আমি সংকল্প লৈছোঁ আৰু সকলোৰে সহযোগিতা বিচাৰিম। আৰু আপোনালোকৰ এই প্ৰচাৰ মাধ্যমৰ জৰিয়তে অসমবাসীক জনাম, নতুন ল'ৰা ছোৱালীক, নতুন প্ৰজন্মক জনাম যে আমি এনেকুৱা এটা প্লেটফৰ্ম দিবলৈ বিচাৰিছোঁ। তাত সেই ভাষাটোৰ আমি চৰ্চা কৰিম, কবিতাৰ চৰ্চা কৰিম, ৰং তুলিকাৰ চৰ্চা কৰিম, তেনেকুৱা ধৰণৰ কামবিলাক এই তেনেকৈ আমি কৰি যাম বুলি ভাবিছোঁ। দেউতাটো প্ৰত্যেকটা সময়ত আমাৰ লগতেই আছে। আজি মই দেউতাৰ লগত পাঠ কৰা সেই কবিতাটো পুনৰবাৰ পাঠ কৰিলোঁ, মনলৈ আহে আজি দেউতা জীয়াই থকা হ'লে কি কৰিলেহেঁতেন, কি আৰু দেউতা নাই যদিও আছে আমাৰ মাজত।